गीतानगर पाम आरु गीतानगर दुर्गा मंदिर तो इमान धुनिया सजाइछे साक्सन लाइटिंग रे बहुत धुनिया लागिछे मंदिर तो आरो आमी गय आसु আজি জুৰডৰ নতুন ব্ৰিজখন অপেনিং আছে আৰু তাতে হেমন্ত ডক্টৰ হেমন্ত বিশ্বকৰ্মা আহিব তো আমি গৈ আছো পুৰা ৰাস্তা ৰাস্তা নতুন ব্ৰিজখন এবাৰ চাবলৈ আৰু তেখেতকো এবাৰ লগ পাবলৈ আমি গৈ আছো যাই পাম আৰু মাছব জেগাতে পুলিচ চেকিং চলি আছে আৰু এয়া গীতা মন্দিৰৰ এইটো আহি পালোঁ এই চাওক গীতা মন্দিৰৰ বিহু ফিল এখন কি ধুনীয়া সজাইছে কি ধুনীয়া লাগিছে মণ্ডপটো এয়া আমি আহি পালোঁ জুৰডৰ নতুন ব্ৰিজৰ তলত আমি এয়া নতুন ব্ৰিজ আৰু দেখিছেনে পুৰা পুলিচ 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 আমি সেইফালে গৈ আছোঁ হেমন্ত বিশ্ব শৰ্মা তেখেত আহি পোৱা নাই আহি পাব আৰু ত' আমি এইফালে গৈ আছোঁ সেইফালৰ পৰা আহিব তেখেতে অলপ অলপ জেগা যায় যায় পুলিচ পৰা চেকিং চলি আছে আৰু এখন জুৰডৰ নতুন ব্ৰিজ তেখেত আহি আছে আৰু আমিও তেখেতৰ ওচৰত আহি পাইছোঁ এয়া আহি আছে তেখেতৰ চাওক ডক্টৰ হিমন্ত বিশ্বকৰ্মা এয়া লগ পাই গ'লোঁ ফাইনেলি তেখেতক তেখেতক চাবলৈ ইমান মানুহ আহিছে মানে বহুত মানুহ আহিছে ভিৰ লাগি গৈছে মানুহৰ একদম আৰু তেখেতৰ পিছে পিছে চবে এনেকুৱা দৌৰিছে তেখেতক চাবলৈ মানে চবে আহিছে চব ব্ৰিজৰ ওপৰতো মানুহ ভৰ্তি চব ৰাস্তা বন্ধ কৰি দিছে সবফালে বাচ্চাগিলাকে কৈ আছে হেমন্ত মামা চাম হেমন্ত মামা চাম কিমান বুড় চেনে লাগি চৰ হৈ আহিছে মানুহৰ জাম পুৰা লাইটিং লাইটিং ইমান ধুনীয়া লাগিছে আমাৰ গুৱাহাটী মহানগৰীখন একদম লাইটিঙেৰে একদম সজাই তুলিছে একদম এইবিলাক জাম বিশ্বকৰ্মা আহিছে জুৰডৰ নতুন ব্ৰিজখন অপেনিঙৰ বাবে পুৰা জাম সবফালে ৰাস্তা বন্ধ কৰি দিছে আমি নতুন ব্ৰিজৰ ওপৰেৰে গৈ আছোঁ ইমান ধুনীয়া লাগে চাওকচোন একদম চাইডে চাইডে ইমান ধুনীয়া ড্ৰয়িং কৰিছে পেইণ্টিংটো বহুত ধুনীয়া লাগিছে আৰু বহুত লাইট লগাইছে আৰু ব্ৰিজখন বহুত লম্বা হয় আৰু চবেই ফটো ভিডিঅ' উঠাই উঠাই গৈ আছে আৰু এইফালে সেইফালে এটা ৰাস্তা আছে আৰু এইফালে ৰাস্তা আছে দুইফালে ৰাস্তা আছে এইফালে পুলিচ ৰখি আছে বহুত ধুনীয়া লাগিছে দেখিছেনে ৰাতিৰ
एकदम पोहरे एकदम कि धुनिया लगे तक लाइट ज्लि गई से आम नतुन ब्रिज गई आसो बहुत धुनिया लगे और आप तो गल मानुजन एक बार देखा दीस मानुजन बहुत लाज केमेर ऊर ऊल्ब खोजे धुनिया लगे ब्रिज बहुत धुनिया बन से और गुवाहाटी बहुत धुनिया ब्रिज हो गई से और ब्रिज बहुत लम्बा लम्बा बन से और एनेदरे आगल धुनिया जन और ब्रिज है सबे रखी रखी फटो उठाई आसे मैं दुकपी मान फटो उठिल